মুখ্যমন্ত্রীয়ে কৈছে যে কোনোবাই যদি টকা বিচাৰে ঘোষ বিচাৰে ধৰা পেলাই দিয়ক দুৰ্নীতি নিবাৰকক খবৰ দিয়ক আৰু তেনে কৈ ধৰা পেলুৱা গৈছে ইজনৰ পিছত ইজন ঘোষখোৰ বিষয়াক আৰু এবাৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে দুই বনকৰ্মী কৰ্মচাৰী বন বিভাগৰ কাম কৰে ধাবাত কামৰ নামত ধাবাত চলে দৰদাম দৰদাম কৰোতেই দুৰ্নীতি নিবাৰকৰ জালত পৰিল গোসাইগাঁও মহকুমাৰ গোসুগাঁও বন সংমণ্ডলৰ দুগৰাকী কৰ্মচাৰী ফৰেষ্টাৰ কামিনী নাৰ্জাৰী ফৰেষ্ট গাৰ্ড প্ৰবীণ ব্ৰহ্ম এইজন ভুক্তভোগীৰ পৰা ২০,০০০ টকাৰ ঘোষ লওঁতেই দুৰ্নীতি নিবাৰকে হাতেলুটে ধৰিলে বন বিভাগৰ দুই কৰ্মচাৰী আমি টিম এটা আহিছিলো মিনিং নকৰে আমি ক'ত আছো ক'ত লৈ গৈ আছো স্যার গুৱাহাটী আমি গুৱাহাটী ভিজিলেন্স ডিপাৰ্টমেণ্ট লৈ গৈ আছো ঘৰ সাজিবলৈ গোসাইগাঁৱৰ জনৈক পুথিৰাম ব্ৰহ্মৰ পৰা ১২০,০০০ টকা দি এডম কাঠ কিনিছিল ভুক্তভোগীয়ে কাঠখিনি ঘৰলৈ আনোতে বাটতে জব্দ কৰিলে বন বিভাগে কাঠ জব্দ কৰাৰ পাছত এ চি এফ খনীন্দ্ৰ কুমাৰ নাথে ফোন কৰি ধন দাবী কৰাৰ অভিযোগ আনিলে ভুক্তভোগীয়ে মহিন্দ্ৰী কাৰখানক জনালোঁ যে ছাৰবিলাক আহিলে আজি মাতিছিলে এই বৌবাজাৰত তাৰপিছত মাতিলে ফৰেষ্ট অফিচত যাব ওলাইছোঁ কয় যাব নালাগে তাৰপিছত এই হাই ৰোড ধাবাৰ সন্মুখত মোক মাতিলে পইচা দেওয়ার সময়ত ছাৰ হৈ সিহঁতে আহি হাতে হাতে ধৰিলে ২০,০০০ টকা দিছিলোঁ ৫০,০০০ৰ পৰা দাবী কৰা ধনৰ পৰিমাণ নামিল ৪০,০০০লৈ দাবী কৰা ধন দিবলৈ লৈও বিপদত পৰিল ভুক্তভোগী এ চি এফ খনীন্দ্ৰ কুমাৰ নাথে ফোনত লগ ধৰিবলৈ কয় ফৰেষ্টাৰ কামিনী নাৰ্জাৰী কামিনীয়ে লগ ধৰাৰ কথা কয় জনৈক ৰাজু এনেকৈয়ে দৰদাম চলাৰ পাছতে শুকুৰবাৰে ২০,০০০ টকা দাবী কৰিলে ফৰেষ্টাৰ কামিনী নাৰ্জাৰীয়ে মোৰ পৰা ২৫,০০০ টকা ফাইনেল কৰিলে ছাৰে কামিনী ছাৰে যিহেতু এ চি এফ ছাৰে মাতিছে খনীন্দ্ৰ কুমাৰ নাথ মই আপোনাক লগ কৰিব দিছে আমি এ চি এফ ছাৰে ক'লোঁ ছাৰ মোৰ মালখিনি মই ঘূৰাই পাম না নাই আৰু তুমি পাবা ১০,০০০ টকা মান লাগিব আৰু কিয় এই কিবা নাম আছে ডেভিড নামৰ ল'ৰা এটাক ট্ৰেক্টৰৰ ভাড়াটো দিব লাগে তাক দিলেহে তুমি মালখিনি ঘূৰাই পাবা অফিচৰ লাইনত কিন্তু ২০,০০০ টকা দিবলৈ যোৱাৰ আগতে ভুক্তভোগীয়ে ফোন কৰিলে দুৰ্নীতি নিবাৰক শাখাক তাৰ পাছতে এই দফা হ'ল ফৰেষ্টাৰ কামিনী নাৰ্জাৰী আৰু ফৰেষ্ট গাৰ্ড প্ৰবীণ ব্ৰহ্মৰ প্ৰশ্ন হয় ফৰেষ্টাৰ আৰু ফৰেষ্ট গাৰ্ডক গ্ৰেপ্তাৰ কৰা দুৰ্নীতি নিবাৰকে কিবা ব্যৱস্থা লবনে ভুক্তভোগীয়ে অভিযোগ আনা এ চি এফ খনীন্দ্ৰ কুমাৰ নাথৰ বিৰুদ্ধে তামাৰ হাতৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট